বানত বুৰজোৱা এখন ৰভা ভাতৃৰ শ্ৰাদ্ধকৰ্মৰ আয়োজন চলিছিল কিন্তু শ্ৰাদ্ধকৰ্ম সমাপন কৰিবলৈ নাপালে কলিয়াবৰৰ বানপীড়িত পৰিয়ালে ৰভা তৰাৰ লগতে মাহ প্ৰসাদৰ সকলো যোগাৰ কৰি সাজু হৈছিল কলিয়াবৰৰ কেৰিবাকৰি গাঁৱৰ পৰিয়ালটো কিন্তু ভকদহাৰ সময়তে চিগিল হাতীমুৰাৰ মথাউৰি ফলত প্ৰাণ লৈ কোনোমতে গাঁওবাসীয়ে পলায়ন কৰিলে ভাতৃৰ শ্ৰাদ্ধকৰ্ম সম্পন্ন কৰিব নোৱাৰাৰ দুখ থাকি গ'ল পৰিয়ালটোৰ গাত বুট মগুৰকে আদি কৰি মানে যাৱতীয় যিমানখিনি বস্তু লাগে সকলোবিলাক বস্তুৱে আমি যোগাৰ কৰিছিলোঁ সকলোবিলাকেই মানে নষ্ট হৈ গ'ল নহ'লে মানে এজন ভকত আহি মাত্ৰ উপস্থিত হৈছিলহে আমাৰ ঘৰত আৰু সেই সময়তে মথাউৰি ভাগি মানে পাঁচ মিনিটৰ ভিতৰত পানী ইয়াতে সম্পূৰ্ণ ফ্লাড হৈ গৈছে বানপীড়িত ৰাজ্যৰ ঘৰে ঘৰে গাঁৱে গাঁৱে দেখা পোৱা অনেক পৰিয়ালৰ দুখৰ কাহিনীৰ ইও এটা ইফালে মৰিগাঁওটো বানবিভীষিকা মন্ত্ৰী পীযুষ হাজৰিকাই খবৰ ল'বলৈ উপস্থিত হ'ব পৰা নাই সমষ্টিৰ বানপীড়িতৰ কাষত মন্ত্ৰীৰ পত্নী আইমী বৰুৱাই বানাক্ৰান্তৰ খবৰ ল'বলৈ যোৱাৰ সময়তে মন্ত্ৰীৰ পত্নীৰ গাতে কান্দোনত ভাঙি পৰিল সন্তান হৰা এগৰাকী মহিলা ৰাইজখিনিৰ লগত থিয় হৈ একে সময়ত চেষ্টা এটা কৰিছোঁ আজি এতিয়া যলৈ আহিছিলোঁ তেওঁলোকৰ এটা সন্তান হেৰুৱাইছে গতিকে চৰকাৰী ফালৰ পৰা যিখিনি দিব পাৰে সেইখিনি আজি দিয়া হ'ল লগতে আমি আমাৰ ব্যক্তিগত ফালৰ পৰাও কিবা অকণমান দিছোঁ ইফালে জলসম্পদ মন্ত্ৰী পীযুষ হাজৰিকা আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ব্যস্ত ডিব্ৰুগড়ত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ডিব্ৰুগড় চহৰৰ লগতে জিলাখনৰ বানগ্ৰস্ত খোৱাং আৰু নাহৰকটীয়াত উপস্থিত হৈছিল বানপীড়িতৰ বুজ ল'বলৈ খোৱাঙত পুৰিদিহিঙৰ বানে প্লাৱিত কৰিছিল কেইবাখনো গাঁও আৰু ৰিং বান্ধৰ লগত আৰু এম্বেকমেণ্ট আছিল প্ৰথম এটা এম্বেকমেণ্ট ভঙা কাৰণে দ্বিতীয়টো এম্বেকমেণ্ট ভাঙিছিল প্ৰথম ৰিং বান্ধটো ভঙা কাৰণে দ্বিতীয় এম্বেকমেণ্ট চেনিমাৰিত ভাঙিলে চেনিমাৰিৰ পৰা আহি পেলাই আকৌ ডুমৰ ফিলাক টেঙাখাটৰো ঘুমতাল গাঁৱত মুখ্যমন্ত্ৰীয়ে বুজ ল'লে বন্যাৰ্তৰ দুখ বেদনাৰ ভাল কৰি বনাই দিম আৰু এইখিনিও মেৰামতি আৰু আপোনালোকৰ যাৰ যাৰ ঘৰটো ক্ষতিগ্ৰস্ত হৈছে যাক যেনেকে পাৰো মই সহায় উজনিত পূৰ্বতকৈ বান পৰিস্থিতি সাম কাটিছে যদিও এতিয়াও আঁতৰা নাই দুৰ্যোগ মন্ত্ৰী বিধায়ক সাংসদে এতিয়াও বুজ লৈছে বান পৰিস্থিতিৰ তিনিচুকীয়া শিৱসাগৰ মাজুলী গোলাঘাট গহপুৰৰ সকলোতে সংগ্ৰাম অব্যাহত ৰাখিছে বান বন্যাৰ্তই ইফালে নলবাৰী ধুবুৰী শালমাৰা আদিত এতিয়াও বৃদ্ধি পাই আছে বানৰ প্ৰকোপ নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট